हेलो एवरीवन सो आमी आको आज आहिसु हेलो एलकेन्स हेलो इन चैप्टर टू अलमोस्ट आमी एट द एंड पाइसुही ठीक है एखिनि आमार मेन कन्सेप्चुअल खिनि शेष होइसे एटा रिएक्शन किसिमान आहि पडिसे हेखिनि खबै मनत थब लागिब ओके स्पेशल नेम रिएक्शन आमी लाहेलाहे पाइ थाकिम आरो एटा इम्पर्टेन्ट टपिक आसे आरो हेतु होइसे केमिकल प्रपार्टीज अफ हेलो एडिन्स खिनि ओके आज क्लास डिस्कस करिम फर्स्ट ऑफ़ ऑल लास्ट सदा भिडिओ निचिना मैं लास्ट क्लास रिमाइंडर दूँ आज क्लास लास्ट क्लास में डिस्कस ऑर्गेनोमेटलिक रिएक्शन हल ऑर्गेनोमेटलिक रिएक्शन की पासी ग्रिगनार्ड ग्रिगनार्ड रिएक्शन पासी हल ऑर्गेनोमेटलिक रिएक्शन मैं कि जो कार्बन और मेटल मजल बंड है कि कौन ऑर्गेनोमेटलिक रिएक्शन ग्रिगनार्ड रिएक्शन तो कि है वन टाइप अफ ऑर्गेनोमेटलिक रिएक्शन ठीक है तेनेकवा ढेर आसे कार्बन मेग्नेशियम ही ना कपारो लिथियम विभिन्न धरण मेटल आसे जार नाम तो विशेषधरण बेलेग बेलेग लिथियम कपार एबो बेलेग बेलेग रिएक्शन आसे गिलमान रिएक्शन पाबा लाहेला आमी फार्दर स्टडी करिले पाठी दिम सिलेबास तुम लोग कथा दी आसे ओके सो एटा ए रिएक्शन तो दिए आसे एटा की दिया से तो मैग्नीशियम क्लोराइड एल्काइल मैग्नीशियम क्लोराइड दिया से फल मिथाइल मैग्नीशियम क्लोराइड मने ये तो आरो हो पड़े कितना ये तो कुछ आरो दिवो पड़े ने के कितना हमने किया हुआ तो एल्काइल मैग्नीशियम क्लोराइड ओके ये तो तमी की लेसो मिथाइल मैग्नीशियम क्लोराइड खींच दिया ये तो क्या है ता सी एच मतलब कहने को दिवो पड़े सी टू एच टू ओ एटो की है अल्कोहल आर ओ एच अल्कोहल तो के माने के लिखिस हो जेटा रिएक्शन करিবো তেতিয়া আমি এটা প্রোডাক্ট পাও হেতু হৈছিল অ্যালকেন কেনে কে পাইছিল অ্যালকেন তো পজিটিভ পার্ট তো গপলে ইয়ার কোড বার গলো হৈছিল এই নেগেটিভ পার্ট হল ইয়ার পজিটিভ পার্ট এটা নেগেটিভ পার্ট হলে ঠিক ইয়াতো তেনে কি হবো এটা পজিটিভ পার্ট লাগো নেগেটিভ পার্ট লাগো হেতুটা অ্যাড কইলে হবে আমি এটা লাগে গম পাইছিল যে ग्रिगनार्ड प्रेजेंटर सी एच थ्री पार्ट तो की नेगेटिव स्लाइटली पोलार नेगेटिव हो थी और ये तो की हो थी पॉजिटिव हो थी सो पॉजिटिव पार्ट तो नेगेटिव पार्ट लो तो गम पाइस या तो तने के पॉजिटिव पार्ट से नेगेटिव पार्ट से चुआ एल्काइल ग्रुप तो एल्काइन की है एल्काइन ग्रुप तो और मैं तो बुझाइछे जे ट्रिपल बॉन्ड थका माने या हाइब्रिडाइजेशन की होइछे जापन भितर अकमान भितर कथा ता कहो टू सिग्मा मीन्स हाइब्रिड ऑर्बिटल कटा आसे एसपी हाइब्रिड ऑर्बिटल हले एसपी हाइब्रिड ऑर्बिटल इतिया ग्रेटर द एस करेक्टर इलेक्ट्रोनेगेटिविटी की है ग्रेटर द एस करेक्टर मोर विल बी द कार्बन तो नेगेटिव चार्ज हम एक कार्बन तो हाइड्रोजन तो स्लाइटली पॉजिटिव चार्ज हम और एस कैरेक्टर किमान आछे एस कैरेक्टर आछे टोटल किमान आछे 100 divided by 2 50 হলে পার্সেন্টেজ অফ এস ক্যারেক্টার আমি কেনে গেও না টোটাল হার অরবিটাল কেটা আছে তাহলে কিমান কন্ট্রিবিউট কইছে ডিভাইডেড বাই নাম্বার অফ অরবিটাল ওকে
এটা আমি আগতে কৰিছো ফার্স্ট ইয়ারটো আছিলে এখিনি কথা কল ইয়াত এখানে পজিটিভ চার্জ হ'ব ইয়াত এখানে নেগেটিভ চার্জ এস ক্যারেক্টার বহিলে ইলেক্ট্রোনেগেটিভ হৈ যায় এস ক্যারেক্টার ডাইরেক্টলি প্রপোর্শনাল টু ইলেক্ট্রো নেগেটিভিটি ইন শর্ট বুঝি থব লাগে আর হে ইলেক্ট্রোনেগেটিভ কনসেপ্টে আমাক কি দিব কেতালা এসিডিক ক্যারেক্টারও দিব এসিডিক ক্যারেক্টার অলসো ক্যান বি plus magnesium chloride আর ইফালে কি হবো হগলা এনেকে আমি পাই গলো দ্যাট মিন্স ই যদি এটা অ্যালকাইলৰ লগত রিয়েকশন করে গ্রিগনাট রিয়েজেন্টটাই যদি এটা অ্যালকাইনৰ লগত রিয়েকশন করে যত এটা টার্মিনাল হাইড্রোজেন থাকিব রিমেম্বার ওয়ান থিং টার্মিনাল হাইড্রোজেন টার্মিনাল হাইড্রোজেন এসিডিক হয় যার ফলত আমি কি পামগে এটা এটা কি পাম অ্যালকেন এটা পাম এটির নাম কি হবো মিথেন ওকে এইখানি কথা আমি বুঝিলো এতিয়া আজি আমি মেইন ক্লাসলে আহো এটো হৈ গল যি আছিলে হেলো অ্যালকেনস খিনি হল আজি আহিনি আহো কেমিক্যাল প্রপার্টিজ অফ হেলো এডিনস ওকে কেমিক্যাল প্রপার্টিজ আমি যেহেতু কেমিক্যাল রিয়াকশনস বাই হেলো এডিনস সেই তার ভিতর মেইনলি আমি কি ডিসকাস করছো নিউক্লিওফিলিক সাবস্টিটিউশন রিয়াকশন ও আগর নিচিনে বেসিকে আমি হেলো অ্যালকাইনস খিনি কি দিয়ে নিউক্লিওফিলিক সাবস্টিটিউশন বেসিকে দিছিল হল তিনটা টাইপের রিয়াকশন দিছিল নিউক্লিওফিলিক এলিমিনেশন থার্ড টু হয়েছিল কি রিয়াকশন উইথ মেটাল ওকে কিন্তু যেহেতু হেলো এডিনস বিলাকত এটা কি আহি গল এটা কি গ্রুপ থাকিব এই বেনজিন রিং টাইপের একটা রিং থাকে মানে এটা ফিনাইল রিং বলি কোয়া হয় C6H5 হবে দেই C6H5 বিকজ এটা হাইড্রোজেন কোনে রিপ্লেস করে ক্লোরিনে রিপ্লেস করিব C6H5 সেই কারণে ইয়ার প্রপার্টি খিনি অলপ কি হবো হেলো অ্যালকেনস কি অলপ কি হবো বেলেগ হবো বুঝতে পাইছে না জেনারেলি সি তেনেকে এলিমিনেশন রিয়াকশন নিদিব পারে ঠিক আছে জেনারেলি কেতাবা রিয়াকশন উইথ মেটালও নিদিব পারে কিন্তু রিয়াকশন উইথ মেটালটো সাধারণতে দিয়ে তাক যদি ম্যাগনেসিয়ামৰ লগত রিয়াকশন করা হয় কিতাবত কিছুমান কিতাবত আছে কিছুমান কিতাবত লগ হেৰি নাই এইটো কি দিব ফার্ডার গৈ এটা আমি কি পাম এইটো গ্রিগনাট রিয়েজেন্ট তাই যদি ফার্ডার এস2 দি দিও কি এটা কি দিব আমাক বেনজিন রিং দিব ওকে বেনজিন রিং আমি পাই যাম ওকে রিয়াকশন উইথ মেটাল সাধারণতে পোৱা হয় ওয়াটার সাথে কিছুমান ব্ল্যাক বোর্ড লগত নহয় ওয়াটার অ্যালকোহল তেনেকুৱা পৰত পোৱা ওকে এইটো পিছত আমি পাই ডিসকাস কৰিম নাও আমি নিউক্লিওফিলিক সাবস্টিটিউশন অফ হেলো এডিনস টু সাই আছে হল অ্যালকাইল হ্যালাইডৰ ক্ষেত্ৰত কি আছিলে আৰ্থেক্সে নিউক্লিওফাইলৰ লগত ৰিয়েকচন কৰিব আৰু সেই নিউক্লিওফাইলে কি কৰে এক্স2 আঁতৰি যোৱাৰ ফলত নিউক্লিওফাইলটো আৰ গ্ৰুপৰ লগত বন্ডিং ফৰ্মেশ্যন কৰিব এটা নতুন কম্পাউণ্ড ফৰ্মেশ্যন কৰিব আৰু এইটো এটা ওলাই ফল ইন জেনেৰেল আছে এক্স2 আমি কি কৈছো লিভিং গ্ৰুপ আৰু এইটো ইনকামিং নিউক্লিওফাইল ওকে কিন্তু নিউক্লিওফিলিক সাবস্টিটিউশন হেলোইনসৰ ক্ষেত্ৰত ইমান সহজ নহয় হৈ গল হেলোইনসৰ ক্ষেত্ৰত ইমান সহজ নহয় ইট ৰিকুৱাইৰ্ছ ড্ৰাষ্টিক কণ্ডিশ্যনছ বুজি পাইছেনে কথাটো মানে হেলো এডিনস বিলাকে যেতিয়া নিউক্লিওফিলিক সাবস্টিটিউশন দেখাব বিচাৰে তাহাঁতি ইমান সহজভাৱে দেখাব নোৱাৰে যেনেকে অ্যালকাইল হ্যালাইডে দেখে সেইকাৰণে কিছুমান ড্ৰাষ্টিক মানে কি নৰ্মেলতকৈ যাৰ টেম্পাৰেচাৰ প্ৰেচাৰ বহুত পৃথক হ'ব সেইবোৰকে কওঁ আমি ড্ৰাষ্টিক বুলি বা হায়াৰ টেম্পাৰেচাৰ হায়াৰ প্ৰেচাৰ বা ল' টেম্পাৰেচাৰ তেনেকুৱা টাইপৰ কিছুমান কণ্ডিশ্যন লাগিব হ'ল কিয়নো সি নিউক্লিওফিলিক ছাবষ্টিটিউশ্যন নেদেখায় হেলো এডিনছ মেইন কথাটো এইটো হেলো এডিনছ ডু নট শ্ব নিউক্লিওফিলিক নিউক্লিওফিলিক সাবস্টিটিউশন ইজিলি
differentially substitution easily because of following factors. Because of following factors. আমি এটা এটাকৈ ডিছকাছ কৰিম কেলেনো কি ইজিলি নিদিয়ে বা ড্ৰাষ্টিক কণ্ডিশ্যন বা ৰেডিয়েলি নিদিয়ে এইবোৰ একেটাই মিনিং এটা কথা বুজিবা যে নিউক্লিয়ামেটিক ছাছেচন ইজি নহয় অকে এক নম্বৰ পইণ্টটো চাওক অলপ আগত কৈছিলোৱে যে এটা বেঞ্জিন ৰিং এটা থকাৰ কাৰণে ইয়াৰ অলপ পৰিৱেশটো বেলেগ হৈ যায় হেল্ল' এৰিংছত বেঞ্জিন ৰিং টাইপ চৰি একজেক্টলি বেঞ্জিন ৰিং নহয় বেঞ্জিন ৰিং টাইপ এটা ৰিং থাকে যাৰ ফলত পৰিৱেশটো অকণমান বেলেগ হৈ যায় চোৱা এইটো ৰিজন নম্বৰ ওৱান লোন পেয়াৰ আছে আৰু এফালে কি আছে চিংগল বন্ড ডাবল বন্ড লোন পেয়াৰ ইন কনজুগেশ্যন উইথ সিঙ্গল দেন কি আছে পাই বন্ড লোন পেয়াৰ আছে সিঙ্গল বন্ড দেন পাই বন্ড আছে কনজুগেশ্যন এটা হৈছে নে সেইকাৰণে সি কি দেখাব রিজোনেন্স ইফেক্ট দেখাব কি রিজোনেন্স প্লাস আর ইফেক্ট এইটো এটা ইম্পর্টেন্ট কথা কি দেখাব প্লাস আর কেনেকৈ আমি রিজোনেটিং স্ট্রাকচার ড্র কৰি চাওঁ সোমাব এইফালে নেক্সট আৰু এটা কি পাম আমি পাঁচ নম্বৰটো আমাৰ কমপ্লিট হৈ যাব এইটো হলে কি হব এইটো এফালে সোমাব আৰু এইটো ফালে নিজৰ কমপ্লিটলি জেগালৈ ওলাই যাব এতিয়া আছো এইটো মই দেখি যা চবেই চাগে আৰু বহুত আমি বহুত বাৰ আঁকিছো এইবোৰ মানে দিগদাৰ পাব নালাগে এইটোত যে কেনেকৈ কি হৈছে কথাটো কেনেকে ঘূৰিছে প্ৰেক্টিচ কৰিলে আহি যাব কৰি থাকিব লাগিব প্ৰেক্টিচ কৰিলে আহি যাব বেঞ্জিনিঙৰ লগত থকাবোৰ এটা ক্লক ৱাইজ ডাইৰেকশ্যন আমি ইয়াত কৰি দিম অৰ্থ পৰিছোঁ অ'কে এতিয়া চোৱা এই ক্লৰিন আৰু কাৰ্বনৰ মাজত কি বন্ড আহিছে পাৰ্চিয়েলি ডাবল বন্ড ক্ৰিয়েট হৈছে নে ডাবল বন্ড ক্ৰিয়েট হৈছে ডাবল বন্ড ক্ৰিয়েট হৈছে নে আৰু সেইটো ডাবল বন্ডটো ভাঙি পেলাই আমাক কি লাগিব মোৰ এনাৰ্জি ৰিকুৱাৰ্ড এনাৰ্জি হাই এনাৰ্জি ৰিকুৱাৰ্ড টু ব্ৰেক দেন হাই এনাৰ্জি লিখো মোৰ এনাৰ্জি লিখো বিকজ আমি কম্পেয়াৰ কৰিছো কাৰ লগত কম্পেয়াৰ কৰিছো হেল্ল' এলকেনছ খিনিৰ লগত অ'কে মোৰ এনাৰ্জি ৰিকুৱাৰ্ড টু ব্ৰেক চি চি এল বন্ড ইন এ এক্স এয়াৰ এক্স মানে কি এই হেল্ল' এইখিনিৰ কথাই কৈছো এইটো চিম্পল এ আৰ বুলি লিখিছো দেন আৰ এক্স হ'ল আৰ এক্সত কি আছিলে নিউক্লিওফাইল আহিব ফিক্স ফালৰ পৰা আহিব বা আগফালৰ পৰা আহিব কিন্তু এই বন্ডডাল ব্ৰেক হৈ যোৱা ইজিলি চান্সেছ থাকিব বিকজ চিংগল বন্ড চিংগল বন্ডৰ বন্ড ষ্ট্ৰেংথটো কম হয় কিন্তু ডাবল বন্ডৰ বন্ড ষ্ট্ৰেংথটো কি হয় ডাবল বন্ড বন্ড ষ্ট্ৰেংথ ইজ মোৰ যিমানে বন্ড ষ্ট্ৰেংথ বাঢ়িব সিমানে কি বাঢ়ে তাহাঁতৰ যোনটো পাৱাৰটো বাঢ়ি যায় শক্তি মানে বন্ড ষ্ট্ৰেংথ কেলে বাঢ়ি যায় বন্ড ষ্ট্ৰেংথ বাঢ়ি যোৱাৰ লগত আৰু এটা কথা আছে তাহাঁতৰ মানে ডিষ্টেঞ্চটো কি হৈ যায় ডিষ্টেঞ্চ ডিক্ৰিজ হৈ যায় ডিষ্টেঞ্চ ডিক্ৰিজ হৈ যোৱাৰ লগে লগে কি হৈছে তাহাঁত সেইটো ভাঙি পেলাই তাহাঁতি নিউক্লিয়াছৰ লগত তাহাঁতি এটা খুব জোৰে জোৰ ফৰ্চেৰে তাহাঁতি কি হ'ল আকৰ্ষণ হৈ থাকিব মানে ক্লৰিন টু কাৰ্বনৰ যোনটো নিউক্লিয়াছ তাৰ মাজৰ আকৰ্ষণীয় বন্ধটো খুব বৃদ্ধি পাব ডিষ্টেঞ্চ কমি গৈছে ডাবল বন্ধ হোৱাৰ কাৰণে হয়নে আৰু তাক ভাঙিবলৈ আমাক বেছি এনাৰ্জি লাগিব ফ্ৰম দ্য হেল্ল' এলকেনছ বুজি পালা নাম্বাৰ ওৱান ডিউ টু ৰিজন তাৰ মাজত ডাবল বন্ড ক্ৰিয়েট হয় আৰু সেই ডাবল বন্ড ক্ৰিয়েট হোৱাৰ কাৰণে আমাৰ এনাৰ্জি বেছি লাগিব আৰু সেইটো
সহজে ব্রেকেবল নহয় ইজিলি ব্রেকেবল নহয় আমার বুঝি পাইছা নেক্সট আপ নেক্সট টপিক নেক্সট রিজন টু স্লা ফাইভ রিজন টু হইছে রিজনেন্স সেকেন্ড রিজন টু কি রিজন নাম্বার টু রিজন টু সো এটো মই একচুয়ালি ইয়াতে লিখিব লাগিছিলে আপোন হেৰি হৈছে আমি রিজন কি নি ডিসকাস কৰি আছো সরি রিজন টু আমি ইয়াতে লিখিতো যে হেৰি টু আমি কি লিখিম হাইব্রিড আইছে হাইব্রিডাইজেশন ইয়াত কেনেকুৱা ধৰণৰ পাৰ্ট ইন পাৰ্ট কৈছো চোৱা চোৱা কাৰ্বন আৰু চিম্পলি আমি সদায় এটা এইটো লৈ চাওঁ আৰু এটা কি লৈছো আমি কাৰ্বন আৰু চিএলৰ মাজত যোনডাল বন এই বনটো চিংগল বন ইয়াত কাৰ্বন চিএলটো চিংগল বন চিংগল বন চিংগলে আছে আমি ৰিজনেন্স ইফেক্ট কৰা নাই একো ইন জেনেৰেল চাইছো যদি ৰিজনেন্স নাথাকে নাম্বাৰ ওৱান কাৰণটো কি হয় ৰিজনেন্স ছেকেণ্ড কাৰণটো কি হয় চাইছো চোৱা ইয়াত কাৰ্বন হাইব্ৰিডাইজেশ্যন কি এছ পি থ্ৰী ইয়াত এইটো চি আৰু এক্সৰ মাজত যোনডাল থাকিব এই কাৰ্বনটোৰ হাইব্ৰিডাইজেশ্যন কি এসপি কি হয় টু কি হয় এসপি টু হয় এতিয়া চোৱা হাইব্ৰিডাইজেশ্যন বঢ়াৰ লগে লগে কি হৈছে যিহেতু এসপি টু হাইব্ৰিড অৰবিটেলটো এসপি টু হাইব্ৰিড অৰবিটেলটো ইজ স্মলাৰ ইন চাইজ দেন এসপি থ্ৰী বুঝি পাইছানে এছ পি থ্ৰী টু এছ পি টু টু হাইব্ৰিড অৰবিটেলটো চাইজটো কি হয় খুবেই সৰু হয় খুবেই সৰু মানে মানে কম্পেয়াৰ কৰিলে সৰু হয় যাৰ ফলত এই কাৰ্বন আৰু চি এলৰ যোনটো বন্ড লেংথ ইয়াত কিমান হ'ব ওৱান ছিক্সটি থ্ৰী পইণ্ট পিকোমিটাৰ হ'ল ইয়াত কাৰ্বন আৰু চি এলৰ মাজৰ বন্ড লেংথটো কিমান হ'ব ওৱান ছেভেণ্টি নাইন পিকোমিটাৰ বুজি পাইছানে কাৰ্বন আৰু চি এলৰ বন্ড লেংথ এইটো এটা চিম্পলি কম্পেৰিজন দিছে ওৱান ছেভেণ্টি নাইন মই ডাটাটো চাই লৈছিলো একজেক্ট হয়নে নহয় ঠিকে আছে অলমষ্ট ওৱান ছেভেণ্টি নাইন বা ছেভেণ্টি ছেভেন একজেক্ট ওৱান ছেভেণ্টি ছেভেন সেইটো চাইছিলো এতিয়া চোৱা যিহেতু বন্ড লেংথটো বন্ড লেংথটো ইয়াত কি হ'ল বেছি হ'ল ইয়াত বন্ড লেংথটো কম সেই আগৰটো নিচিনাই বন্ড লেংথ কমি যোৱাৰ কাৰণে কি হৈছে ষ্ট্ৰেংথ কি হ'ল বাঢ়ি গ'ল হ'ল এই কাৰ্বন আৰু চিএলৰ মাজৰ ষ্ট্ৰেংথটো কি হৈ গৈছে কাৰ্বন আৰু চিএলৰ মাজৰ বন্ডৰ ষ্ট্ৰেংথটো কি হৈছে বাঢ়ি গ'ল সেইকাৰণে এনাৰ্জি কি লাগিব মোৰ এনাৰ্জি ৰিকুৱাৰ্ড টু ব্ৰেক দা চি চি এল বন্ড ঠিক আছে এই আগৰটো নিচিনাই কিন্তু ইয়াত আমি কি ডিছকাছ কৰিছো হাইব্ৰিডাইজেশ্যনটো উইদাউট দা প্ৰেজেঞ্চ অফ ৰিজনেন্স ইফেক্ট সেইটো অকণ মনত ৰাখিব লাগিব অকে কথাটো একেটাই বন্ড লেংথটোৰ কথা আহিছে বন্ড লেংথ ইয়াত বাঢ়িব ইয়াত কমিব আগৰটোতো অলপ প্ৰায় একেই আছিলে কিন্তু ডাবল বন্ডৰ বন্ড লেংথটোৰ লগত কম্পেয়াৰ নকৰিবা ডাবল বন্ডৰ বন্ড লেংথটো আৰু কমি যায় কাৰ্বন কাৰ্বন ছিংগল বন্ডৰ কিমান আছিলে ওৱান ফিফটি ফ'ৰ কাৰ্বন কাৰ্বন দেই ওৱান ফিফটি ফ'ৰ কাৰ্বন চি এলৰটো আমি বেলেগ পাইছোঁ কাৰ্বন চি এলৰ কিমান পালোঁ ওৱান ছেভেণ্টি নাইন বিকজ চি এলটো কি হয় অৰেঞ্জ চাইজ হ'লে এতিয়া চোৱা নেক্সট ৰিজনটো আমি চাওঁ নেক্সট ৰিজনটো হৈছে পলাৰিটি পলাৰিটি হ'লে পলাৰিটিটো কি ইফেক্ট কৰে চোৱা আৰ এক্স ইয়াতো আকৌ হাইব্ৰিডাইজেশ্যন কথাটো আহিব দেই এই হাইব্ৰিডাইজেশ্যনটোৱে ইয়াত হাইব্ৰিডাইজেশ্যনটোৰ কাৰণেহে আমি পলাৰিটি পাম আৰ এক্স ইয়াৰ কাৰ্বনৰ হাইব্ৰিডাইজেশ্যন কি এছ পি থ্ৰী ইয়াত চাওঁ একেখিনি কথাই কিন্তু আমি বেলেগ বেলেগ কাৰণত তাক ইউজ কৰিম অকে ইয়াত কাৰ্বনৰ হাইব্ৰিডাইজেশ্যন কি আছিলে এছ পি টু এছ কেৰেক্টাৰ ক'ত বেছি এছ কেৰেক্টাৰ ইজ গ্ৰেটাৰ ইন এছ পি টু হয়নে
SP2 ইয়াত কেটা আছে S ক্যারেক্টার কেনে কা নিয়া টু টেল কন্ট্রিবিউশন কিমান দিব 100% আদি ওভারল্যাপ কইছে আমি ধরে লছি 100% ওভারল্যাপ টু টেল অরবিটাল কেটা আছে 1 + 2 = 3 100 / 3 100 / 3 কইলে কিমান পালো আমি অলমোস্ট 33.3 বলে ইয়াত 33.3 পালো ইয়াত কিমান পালো 100 divided by total orbital কেটা আছে এটা s তিনটা p তো 25% 25% s character ইয়াত কি হল s character ইয়াত বাইছে তো ক্যারেক্টার আপত কথা মানে চরিত্রটো s ৰ চরিত্রটো কি হয় অলপ আগতে আমি ডিসকাস কৰিছিলো যে আমি ফার্স্ট s ৰ ক্যারেক্টারটো কৰিছিলো ট্রিপল বন্ডৰ ক্ষেত্ৰত ডিসকাস কৰিছিলো যেতিয়া কার্বনে এই এক্স অফ বন্ডাল ইমান সহজে লৈ যাব নিদিয়ে বিকজ ইয়ার হাইব্রিডাইজেশন কি হয়ে যাব এস পি টু হয়েছে এস ক্যারেক্টার বাহি আছে এস ক্যারেক্টার কিমান 33% কিন্তু ইয়াত কিমান হয়েছে 25% কথাটো বুঝা যদিও এক্স টু ইলেক্ট্রোনেগেটিভ কিন্তু সিও ভার মনা নাই বন্ডাল সিও যাবলে দিয়া নাই কেলে যাবলে দিয়া নাই বিকজ এস ক্যারেক্টার এটা বাহি আছে এস ক্যারেক্টার বাহি থাকা মানে সিও কৈছো যে মই তোক ইমান সহজে লৈ যাবলে নিদিও যার ফলত নিউক্লিয় ফাইলটো আহিবলৈ সুবিধা পাব জানো নিউক্লিয় ফাইল এটাই পটককে আহিবলৈ এক সুবিধা নাপাব নিউক্লিয় ফাইল মানে নিউক্লিয় ফাইলে কেতিয়া আহিব যদি তাত ইলেকট্রনৰ কমি হয় তেতিয়াহে আহিব কিন্তু ইয়াত কি হৈছে কি সহজে এই বন্ডাল ভাঙিবলৈ তাক দিয়া নাই বুজি পাইছা নে অকল পটককে বন্ডাল ভাঙিব পৰা নাই বিকজ গ্ৰেটাৰ এস ক্যারেক্টাৰ কেনে কিউ তাক এই দিয়া নাই যার ফলত পোলাৰিটিটো কি হৈছে ইয়াত পোলাৰিটি ডিক্রিজেস পোলাৰিটিটো কেনে হ'ব য'ত পজিটিভ আৰু নেগেটিভৰ সেপাৰেশ্যনটো বেছি হ'ব হ'ল আৰু ইয়াত পোলাৰিটিটো কি হ'ব কম হ'ব পোলাৰিটিটো ইয়াত দেখা গৈছে যে হেলো এৰিনছবোৰৰ পোলাৰিটিটো কিমান পাইছে 1.69 ডিভাই আৰু হেলো এলকেনছবোৰত কিমান পাইছে 1.79 ডিভাই বুজি পাইছে 1.79 যিমানে বেছি মানটো বাঢ়িব সিমানে প্ৰপাৰ কি হয়ে যাব পোলারিটিটো পাই যাব কিন্তু ইয়াত দেখা গেছে পোলারিটি ইজ ডিক্রিজেস মানে পোলারিটি ইজ ডিক্রিজেস তোমালোকে ইনসর্ট এটা বুঝি পাবা যেহেতু হেই ডাইপোল মোমেন্ট কমিছে এটো কি হয় ডিভাই মানে এটা আমি কি পাইছো ডাইপোল মোমেন্ট ইজ ইকুয়াল টু চার্জ ইনটু ডিসটেন্স আছিলে তার ইউনিটটা কি আছিলে ডিভাই ডাইপোল মোমেন্টে কি দিয়ে পোলারিটি দিয়ে যেহেতু ইয়াত ডাইপোল মোমেন্টৰ মান কম যাৰ ফলত ইয়াত পোলারিটি কম হ'ব পোলারিটি যদি কম হয় নিউক্লিয় ফাইলটোৱে মানে প্লাস আৰু মাইনাসৰ মাজৰ পোলারিটিটো কম হ'ব যাৰ ফলত এই নিউক্লিয় ফাইলটোৱে পটককৈ সহজে আক্ৰমণ কৰিব পাৰিব নে নকৰিব কাৰণ বন্ডালটো এৰিয়ে নিদিব যদি এৰিয়ে নিদিয়ে কেনেকৈ আক্ৰমণ কৰিব হ'লে সেইকাৰণে এটা এইটো এটা ফেক্টৰ যে পোলারিটিটো কম হোৱাৰ কাৰণে তাৰ লাহে লাহে কি হৈ যায় এই হেলো এনচন নিউক্লিয় ফাইল সাবস্টিটিউশনৰ রিয়াকশনের যোনটো রিয়াক্টিভিটি ডিক্রিজেস অফ হেলো এরিনস হল মূল তিনটা ফ্যাক্টর আছে লাস্ট ফ্যাক্টর আমি চাই লম এটা হচ্ছে ইলেকট্রনিক রিপালশন ইলেকট্রনিক রিপালশন বিটুইন রিং এন্ড নিউক্লিয়ার ফাইল এটা খুবই সহজ বুঝি বলে নিউক্লিয়ার ফাইল সরি এই জেনারেটিংটো অলপ বেয়া হয়ে গেছে বলে নিউক্লিয় ফাইল চোৱা এইটো এটা হেলো এলকে আৰু এইটো এটা নিউক্লিয় ফাইল বুঝলে এতিয়া চোৱা এই রিংটোৰ কথা কৈছো দেই এই রিংটোত চোৱা ইয়াত কি আছে পাই ইলেকট্রন ক্লাউড আছে পাই ইলেকট্রন আছে দ্যাট মিন্স সিঙ্গল বন্ডত কি হয় অনলি সিগমা বন্ড থাকিব সিগমা বন্ডখিনি ইজিলি
হল হৈ থাকে ইয়াত কিন্তু কি আছে পাই ইলেকট্রন আছে আর পাই ইলেকট্রন খিনি নিজৰ মাজতে তাহাতি কি থৈ গৈ ঘূৰি আছে নে ঘূৰি আছে আমি দেখিছোঁ এখন নেগেটিভ চার্জ ক্রিয়েট হৈছে ইয়াত ইয়াত কি আছে নেগেটিভ চার্জ ক্রিয়েট হৈছিল না এটো এটা কথা বুজিব পৰা যে যেহেতু ইয়াত এই ৰিংটোত কি আছে পাই ইলেকট্রন আছে যাৰ ফলত কি আছে রিজোনেন্স হৈছে পাই ইলেকট্রন কি হৈছে ঘূৰি ফুৰিছিল না হল আর যদি নিউক্লিওফাইল যে আহিব বিচাৰে সোৱা ইয়াত রিজোনেন্সৰ সহায়ত আমি কি দিছিলো অর্থ আৰু পেৰা পজিশনত কি ক্রিয়েট হৈছিল নেগেটিভ চার্জ ক্রিয়েট হৈছিল আৰু এই ৰিংটোত কি আছে কিটা পাই ইলেকট্রন আছে কিটা তাহাতৰ মাজত কি হ'ব সেম সেম ইলেকট্রন ইলেকট্রন ডেনসিটিটো কি আছে ইলেকট্রন ডেনসিটি কি আছে ইনক্রিজ হৈছে ইনক্রিজ হোৱা কাৰণে আপকামিং নিউক্লিওফাইল আৰু এই ৰিংটোৰ মাজতে কি হ'ব বিকৰ্ষণ হ'ব রিপালশন হ'ব সেম সেম হোৱা কাৰণে সেইকাৰণে আমি কি বুজি পাম যে উইথ দ্য ইনক্রিজ মানে সাইজটো যদি ডাঙৰ হৈ যায় হেলো ইনস্কুলটো তাৰ জন কি হ'ব রিপালশনটো বাঢ়ি যাব হ'ল এটো এটা সাইন নম্বৰ ফ্যাক্টৰ কি হ'ল ইলেকট্রনিক রিপালশন ইন দ্য রিং এন্ড দ্য ইনকামিং নিউক্লিওফাইল হ'ল সেইকাৰণে সি কি কৰিব ৰিয়েকচনটো স্লো কৰি দিয়ে স্লো কৰি দিয়ে বা নিউক্লিওফিলিক ৰিয়েকচনছ অফ হেলোৰিনছ স্লো কৰি দিয়ে বা কি হয় পহতককে ৰিয়েকচন থাকিবলৈ নিচাই বুজি পালা এইকেইটাই আছিলে মেইন ফেক্টৰ হ'ল কুৱেশ্যনটো একেটা ধৰণে হ'ব হোৱাই স্লো ৰিয়েকচন দিব বা ড্ৰাষ্টিক কণ্ডিশ্যনত কেলে দিয়ে হেলোৰিনছ বিলাকে এই গোটেইকেইটাৰ আনচাৰ আমি চাৰিটাৰ মেইন ৰিজনৰ সহায়ত দিব ঠিক আছে থেংক ইউ।